আলফা আৰু চৰকাৰৰ মাজত যি এই ত্ৰিপাক্ষিক শান্তি চুক্তি স্বাক্ষৰিত হ'ল আৰু সেই চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে এই চুক্তিত স্বাক্ষৰ কৰা আলফাৰ বৈদেশিক সচিব শশ চৌধুৰীৰ যি জন্মগাঁও খেলচা সেই খেলচাত আচলতে এই মুহূৰ্তত কিছু এটা আশাৰ বতৰা কঢ়িয়াই অনা বুলি তেওঁলোকে আশা কৰিছে ইয়াৰ স্থানীয় লোকসকল ওলাই আহিছে মই তেওঁলোকৰ লগত কিছু কথা পাতিম অকণমান পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ইতিমধ্যে আলফা আৰু চৰকাৰৰ যি বহু প্ৰতীক্ষিত যে শান্তি চুক্তি স্বাক্ষৰিত হ'ল আৰু এই চুক্তিক লৈ আপোনালোক কি ধৰণে আশাবাদী কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচাৰিব অঁ আমি নহয় আমি গোটেই অসমবাসীয়ে আশাবাদী আমি আলফা আৰু কেন্দ্ৰীয় চৰকাৰক আটাইকে অভিনন্দন জ্ঞাপন কৰিছোঁ যে ঊনৈছশ ঊনাশী চনৰ পৰা প্ৰায় চল্লিছ বছৰ ধৰি চলি অহা এই সংগ্ৰামখনৰ এটা সামৰণি পৰা বুলি আমি মনতে ভাবিছোঁ কিন্তু অসম চুক্তিখনৰ দৰে যাতে এই চুক্তিখন আধৰুৱা নহয় তাৰ প্ৰতিটো চুক্তিয়ে যাতে আখৰে আখৰে পালন হয় আমি তাকেই চৰকাৰৰ ওচৰত আলফাৰ ওচৰত আমি অনুৰোধ জনাম আৰু অসমৰ সামগ্ৰিক উন্নয়নৰ বাবে কাম কৰিবলৈ আমি আলফাক অনুৰোধ জনাম আৰু অসমৰ যিমানবিলাক গাঁও আছে সেই গাঁৱৰ আটাইতকৈ সম্ভাৱনাময় যুৱক যুৱতীসকল আলফালৈ ওলাই গৈছিল গতিকে তেওঁলোকে যি আশা বুকুত বান্ধি প্ৰত্যাশা বুকুত বান্ধি ওলাই গৈছিল তাৰে বহুতেই ইতিমধ্যে ইতিহাসৰ পাতত বিলীন হৈ গ'ল গতিকে তেওঁলোকৰ পৰিয়ালকো যাতে তেওঁলোকে মনত ৰাখে তেওঁলোকৰ পৰিয়ালৰ সকলো পৰিয়ালসকলৰ বাবে যাতে তেওঁলোকে কিবা ভাল কথা চিন্তা কৰে আমি তাৰে আশা কৰিম আৰু মোৰ নহয় গতিকে অসমবাসীৰ মনত এটা প্ৰশ্ন এটা সুদূৰণি থাকি গৈছে যে পৰেশ বৰুৱা অবিহনে এই চুক্তিখন কিমান দূৰ সফল হ'ব এটা কিন্তু আছে এটা প্ৰশ্ন আছে গতিকে আমি পৰেশ বৰুৱা ডাঙৰীয়াকৈ অনুৰোধ জনাম যে যাতে তেওঁলোকে সেই পন্থা এৰি শান্তিত ঘূৰি আহে অসমবাসীৰ উন্নয়নৰ বাবে কাম কৰে ধন্যবাদ নিশ্চয়কৈ মোৰ লগত লোক আছে অকণমান মই অকণমান আপোনাৰ ওচৰলৈ আহিব বিচাৰিম ইতিমধ্যে আলফা আৰু চৰকাৰৰ যে শান্তি চুক্তি স্বাক্ষৰিত হ'ল তাৰপিছত আপোনালোকে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচাৰিব কাৰণ আপোনালোকৰ গাঁৱৰে যিহেতু আছিল এই চুক্তিত স্বাক্ষৰিত কৰা আলফাৰ বৈদেশিক সচিব সশ চৌধুৰী গতিকে কি ক'ব বিচাৰিব নমস্কাৰ মই প্ৰথমতে আলফাক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি শান্তি চুক্তি হোৱা কাৰণে আমি বহুত আশাবাদী এইখিনিয়ে আৰু অকণমান মই আন এগৰাকী ইয়াৰ স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিব বিচাৰিম যিহেতু এইখন গাঁৱৰ পৰা এসময়ত স্বাধীন অসমৰ সপোন বুকুত বান্ধি ওলাই গৈছিল ইয়াৰ যি আচলতে আলফাৰ বৈদিক সচিব হিচাপে দায়িত্ব নিৰ্বাহ কৰা সহ চৌধুৰী গতিকে আজিত তেখেতে যে শান্তি চুক্তিত স্বাক্ষৰিত স্বাক্ষৰ কৰিলে গতিকে এতিয়া এই মুহূৰ্তত আপোনালোকে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচাৰিব এই মুহূৰ্তলৈকে আমি এতিয়ালৈকে গম পোৱা নাই শান্তি চুক্তিটো আমি খালি টিভিত আমি দেখিছোঁ খুবেই ভাল লাগিছে ভাৰত চৰকাৰ আৰু সমূহ আলফালৈকে আমি স্বাগতম জনাইছোঁ কিন্তু এই যি চুক্তিখন এই চুক্তিখনত কি কি পাম কি কথা আমি এতিয়ালৈকে এই মুহূৰ্তলৈকে অসমবাসীয়ে গম পোৱা নাই কিন্তু আমি বিচাৰিছোঁ এই চুক্তিখন হ'লে সঁচাকৈ ভাল পাওঁ এইকাৰণে যে আমি দুহেজাৰ চনত দেখিছিলোঁ মোৰ গাঁৱৰ হেলচাত শচুৰীৰ ভাতৃ গুপ্ত হত্যাত নিহত হৈছিল গতিকে তেখেতৰ যি পত্নী হেৰুৰ সেন্দুৰ মোচা গৈছিল অসমৰ বিভিন্ন মানুহৰ কোনোবা মাতৃ হেৰা হৈছে পুত্ৰ হেৰা হৈছে এই পৰিৱেশ যাতে আকৌ উভতি নাহে গতিকে এই পৰিৱেশটো নহাৰ কাৰণে চৰকাৰে যিটো ব্যৱস্থা কৰিছে কৰিব লাগে আৰু যিটো আমাৰ পৰেশ বৰুৱা মহাশয় আছে এফালে জংঘলত আছে উজনিৰ পৰা বিভিন্ন যুৱক মানে আগমন ঘটিছে গতিকে এই ৰাস্তাটো কিয় আগমন ঘটিছে সেইটো চৰকাৰে চিন্তা কৰিব লাগে আৰু তেখেতৰ লগত আলোচনা কৰিব লাগে আৰু পৰেশ বৰুৱা মহাশয়ো চৰকাৰৰ লগত আগুৱাই দিব লাগে যাতে অসমত যে গুলী বাৰুৰ দৰে সমস্যা সমাধান নহয় বেছ হাত কৰ্মৰে কাম কৰি যাব লাগে নিশ্চয় এই ধরনের গৈছে চুক্তি স্বাক্ষর করা যে আলফার বৈদেশিক সচিব সহ চৌধুরীর গাঁওখনত এই ধরনের গাঁওবাসী মিশ্রিত প্রতি ব্যক্ত করা পরিলক্ষিত নলবারীর ভিডিও জার্ণালিষ্ট পরগমণি দাসর সহ ভাস্কর জ্যোতিলেকা এন ডি টুয়েন্টি ফোর আপনি চাই আছে সর্বশ্রেষ্ঠ নহ্বোত্তম দৌর